মমতা বেনার্জীক ধমক বাংলাদেশৰ আমার আভ্যন্তরীণ বিষয়ত মাত নামাতিব এনে ধরনের কথা আমি বেয়া পাও বাংলাদেশে নিয়ে যদি আপনাদের কোনো পরিবার থাকে পরিজন থাকে কেউ পড়াশোনা করতে যান কেউ চিকিৎসা করতে এসে ফিরতে না পারেন যদি কোনো সহযোগিতার দরকার হয় আমি বাংলাদেশ নিয়ে কোনো কথা বলতে পারি না কারণ ওরা ওটা একটা আলাদা দেশ যা বলার ইন্ডিয়া গভর্নমেন্ট বলবে আমি বলতে পারি না কিন্তু আমি এটুকু বলতে পারি অসহায় মানুষ যদি বাংলায় দরজা খটখটানি করে আমরা তাদের আশ্রয় নিশ্চয়ই দেব যি সময়ত মমতাহীন মমতা বেনার্জী কুকর্মর বাবে অসমৰ রাইজে পূর্বর দামৰ তিনিগুণ টকাৰে আলু কিনি খাবলগীয়া হৈছে সেই সময়ত পশ্চিমবঙ্গৰ মুখ্যমন্ত্ৰীগৰাকীৰ এনে দাম্ভিক মন্তব্য পিছে মমতাৰ এই দাম্ভিক ভাষ্যৰ প্ৰত্যুত্তৰত বাংলাদেশৰ বৈদেশিক পৰিক্ৰমা মন্ত্ৰালয়ে ভাৰতৰ দূতাবাসলৈ পত্ৰ প্ৰেৰণ কৰি দিলে সকিয়নি পশ্চিমবংগৰ মুখ্যমন্ত্ৰীৰ তথ্য ভুল বাংলাদেশৰ সংঘৰ্ষত শাসনাধিষ্ঠিত দলৰহে বেছি ক্ষতি হৈছে আমাক কোনো বিদেশী ৰাষ্ট্ৰৰ সহায়ৰ আৱশ্যক হোৱা নাই আমি আমাৰ সমস্যা সমাধান কৰিব পাৰোঁ যদি কিবা ষ্টেপ ল'ব লাগে বাংলাদেশ চৰকাৰ আৰু ইণ্ডিয়া চৰকাৰৰ মাজত এক আলোচনা হ'ব তাত মমতা বেনাৰ্জীয়ে এই ফৰেনাৰসকলক সংস্থাপন দিয়াৰ কথাটো লৈ তীব্ৰ প্ৰতিক্ৰিয়া হৈছে আৰু মই ভাবোঁ এখন বাংলাদেশ এখন দেশ আৰু ইণ্ডিয়াত এখন দেশ দুইখন দেশৰ মাজত আলোচনা হ'ব ইয়াত ৰাজ্যই এনেকৈ কণ্ট্ৰাডিক্টৰী কৰাটো মই ভাবোঁ উচিত হোৱা নাই পত্ৰখনত ভাৰতীয় দূতাবাসলৈ স্পষ্টকৈ বাংলাদেশ চৰকাৰৰ অসন্তুষ্টিৰ কথা প্ৰকাশ কৰি ক'লে বাংলাদেশৰ আভ্যন্তৰীণ কামত হস্তক্ষেপ নকৰিবলৈ ক'ব মমতাক উল্লেখ্য যে কথাই কথাই ভেম দেখুওৱা অসহিষ্ণু মমতা বেনাৰ্জীয়ে বিগত 15 দিন ধৰি অসমলৈ আলু ট্ৰাকৰ পৰিবহণত নিষেধাজ্ঞা জাৰি কৰিছে যাৰ ফলত ৰাজ্যজুৰি বৃদ্ধি পাইছে আলুৰ দাম পিছে মমতাৰ মমতা আকৌ বাংলাদেশীলৈহে মমতা বেনাৰ্জীয়ে আক্ৰোশমূলকভাৱে আমাৰ যাতে মানে সামগ্ৰীসমূহ নিত্য ব্যৱহৃত যিবিলাক সামগ্ৰী আমাৰ আলু পিঁয়াজ আদি কৰি এইখিনি যাতে মূল্য বৃদ্ধি হয় তাৰ বাবেও তেওঁলোকে বিভিন্ন ষড়যন্ত্ৰ কৰা আজি দেখা পোৱা গৈছে তেওঁলোকে আলু গাড়ীবিলাক ৰখাই দিছে তেওঁলোকে পিঁয়াজৰ গাড়ীবিলাক ৰখাই দিছে যাতে এই সময়তে মূল্য বৃদ্ধি হৈ যাতে চৰকাৰখনৰ হলঠেকত পৰে তেনেকুৱা ধৰণৰ আমি নিকৃষ্ট ষড়যন্ত্ৰ দেখা পাইছোঁ আৰু আমি আশা কৰিছোঁ এই ধৰণৰ কথা বতৰাবিলাক ভাৰত চৰকাৰে আৰু অসম চৰকাৰে মিলি যাতে সমাধান হয় দেশৰ মানুহে নাখায় মৰক বাংলাদেশীক বুকুত সাৱতি কৰিব তেওঁ ৰাজনীতি অসমৰ ৰাজনৈতিক মহলতো মমতা বেনাৰ্জীৰ শেহতীয়া স্থিতিক লৈ সৃষ্টি হৈছে তুমুল প্ৰতিক্ৰিয়াৰ ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট